বিচাৰিছে লাইভাৰ প্ৰাক প্ৰাথমিক শ্ৰেণীৰ নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে এটা দীঘলীয়া হাৰি সন্তানৰ প্ৰপত্ৰ সংগ্ৰহৰ বাবে নিখাটৰ পৰাই বিদ্যালয়ৰ সন্মুখত হাৰি পাতিলে অভিভাৱকে আৰু এই যি ব্যতিক্ৰম দৃশ্য দেখিছে ব্যতিক্ৰম দৃশ্য হৈছে শিৱসাগৰৰ লক্ষীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ আজি প্ৰদান কৰা হ'ব প্ৰপত্ৰ কিন্তু তিনি চাৰি দিন আগৰে পৰা হাৰি পাতিছে এনেকৈ অভিভাৱকসকলে প্ৰপত্ৰৰ প্ৰায় 133খনমান প্ৰদান কৰা হ'ব আৰু ইয়াৰ বিপৰীতে ছিট সীমিত সংখ্যক 100খনমান ছিট আছে তেনে পৰিপ্ৰেক্ষিতত সকলোৱে বিচাৰিছে যে তেওঁলোকে আগে প্ৰপত্ৰ নিজৰ সন্তানৰ বাবে নামভৰ্তি প্ৰপত্ৰ সংগ্ৰহ কৰক আৰু সেই অনুসৰি দীঘলীয়া শাৰী দেখা গৈছে আজি তিনি চাৰি দিনৰ পৰাই বিদ্যালয়খনৰ সন্মুখত পোনে পোনে সংযুক্ত হৈছো এই মুহূৰ্তত তাত থকা অভিভাৱকসকলৰ সৈতে কথা পাতিবলৈ আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে শিৱসাগৰ আমাৰ সাংবাদিক প্ৰদীপ গগৈ সংযুক্ত হৈছে প্ৰদীপ এইখন বিদ্যালয়ত দেখা গৈছে নামভৰ্তি কৰোৱাবলৈ নিজৰ সন্তানৰ তাত এডমিশ্যন কৰোৱাবলৈ যথেষ্ট পুৱাৰ ভাগৰে পৰা অভিভাৱকসকলে আচলতে এইধৰণে পুৱা বুলি ক'লে নহয় নিশা বুলি ক'ব লাগিব হয়তো এইধৰণে তেওঁলোকে শাৰী পাতি আছে প্ৰদীপ হয় গীতাশ্ৰী আৰু বৰ্তমান প্ৰপত্ৰ দিয়াৰ কাম আৰম্ভ কৰিছে মই দেখুৱাইছোঁ এয়া যি এয়া দেখিছে শাৰী দেখিছে দীঘলীয়া শাৰী ইয়াত তেওঁ ইতিমধ্যে প্ৰপত্ৰ দিয়া আৰম্ভ কৰিছে ইয়াত এইখন লক্ষ্মীনাথ বেজবৰুৱাৰ শিশুভৱন প্ৰাথমিক বিদ্যালয় 1955 চনত স্থাপন হৈছিলে আৰু তাৰ পিছৰ পৰা এই বিদ্যালয়খনৰ সুনাম আছে আৰু যাৰ বাবে এনেধৰণৰ ভিৰ কৰে মই প্ৰপত্ৰ লৈছে যিসকলে পাইছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কেইদিনৰ অপেক্ষা আপোনাৰ হাতত দেখিছোঁ এখন প্ৰপত্ৰ আজি কি দেখি আহিলে কিমান সময়ৰ পৰা ৰৈ আছিলে আপোনালোকে শুকুৰবাৰৰ পৰা মই ৰৈছিলোঁ মানুহজনে থাকে ময়ো ৰখা কৰোঁ দুজনৰ মাজত আজি পাইছোঁ মনটো ভালেই লাগিছে যিহেতু ইমান আশাৰে বাট চাই আছিলোঁ তাৰ মনটো পাই বহুত ভাল লাগিছে মোৰ ফৰ্মখন পাই পিনি হয় কি ক'ব আপুনি দ্বিতীয়গৰাকী মই মানে 16 তাৰিখৰ পৰা পিছবেলা প্ৰায় 2টামান বজাৰ পৰা ৰৈছোঁ আৰু 3 দিন প্ৰায় ৰাতি দিন ৰাতি একাকাৰ কৰি পিনাই আজি ফৰ্মখন পাই অন্তত ভাল লাগিছে আৰু হয় তেওঁলোকৰ মুখত সন্তুষ্টিৰ হাঁহি সন্তানৰ বাবে তেওঁলোকে সংগ্ৰহ কৰিবলৈ সক্ষম হ'ল প্ৰপত্ৰ মই ইয়াত যি প্ৰধান শিক্ষক আছে তেওঁ ফৰ্ম দি আছে মই প্ৰধান শিক্ষকৰ পৰা কিছু কথা জানিব বিচাৰিম আপোনালোকৰ বিদ্যালয়ত এনে পৰিৱেশ কি কাৰণ ইয়াক কাৰণ কি থাকিব পাৰে আচলতে আমি আজি বিদ্যালয়খন যেতিয়াই স্থাপন হৈছিলে 1986 চনত এইখন গ্ৰাণ্ট হৈছিলে LP খন আগতে 55 চনত স্থাপন হোৱা প্ৰাথমিক এতিয়া আমি সেই তেতিয়াৰ পৰাই আৰম্ভ যেতিয়া আমাৰ ইয়াত বিদ্যালয়খন মানে চৰকাৰে গ্ৰাণ্ট কৰিছে তাৰ আগৰ পৰাই বিদ্যালয়খনে ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিছে আৰু প্ৰতি বছৰে গুণোৎসৱ যেতিয়া আৰম্ভ হৈছিলে গুণোৎসৱ আৰম্ভ হোৱাৰ পৰাই আমি A+ পাই আহিছোঁ প্ৰথম আমি 99.72 পাইছোঁ পাৰ্চেণ্টেজ গুণোৎসৱত গতিকে এইবাৰো আমি আশা কৰিছোঁ 100% আশা কৰিছোঁ গুণোৎসৱত আৰু এই ধাৰাবাহিকতাটো আমাৰ অক্ষুণ্ণ আছে আৰু 2 নম্বৰত আমাৰ যিখন মুখ্যমন্ত্ৰী বিশেষ বৃত্তি আঁচনি থাকে এই আঁচনিবিলাকত আমি 100% পাওঁ আৰু ইয়াত মানে কি হয় কোনোদিন ইয়াত আন্দোলন চান্দোলনৰ কাৰ্যসূচীত আমাৰ স্কুল বন্ধ নাথাকে আৰু দ্বিতীয়তে মধ্যাহ্ন ভোজন খুব আমি হাইজেনিক দিওঁ আৰু আপোনালোকে মন কৰিব আমাৰ যিবিলাক ঐক্য পোচাক পাঠ্যপুথিকা আদি কৰি আমাক চব সম্পূৰ্ণ চৰকাৰে যোগান ধৰা নীতি নিয়মতে আমি ছাত্ৰ ছাত্ৰীক দি আহিছোঁ এই কথাবিলাক আচলতে অভিভাৱকসকলে মন কৰি থাকে আগতে এখন কিমান আছিলে এতিয়া কিমান আগতে আমাৰ যোৱা বছৰ 60খন আছিলে এইবাৰ আমি 100 কৰিছোঁ যোৱাবাৰ আমাৰ শিক্ষামন্ত্ৰী আহিছিলে ইয়ালৈ গুণোৎসৱত তেখেতে ল'ৰা ছোৱালী ঘনত্ব দেখি পেলাই বেছি দেখি ইয়াত আমাক এটা গ্ৰাণ্ট দিলে এইটো 51,70,000 টকা গতিকে আমি এতিয়া বনাই আছোঁ আপোনালোকে দেখিছে 6টা ৰুম বনি আছে 3টা ইতিমধ্যে হৈ গৈছে আমি সেই 3টা আমি যিকেইটা 6টা ৰুম হ'ব তাত আমি এইবাৰ অতিৰিক্ত আমি আমাৰ 5 এনৰোলমেণ্ট আছে এইবাৰ 7 আমি ক্ৰছ কৰিম আৰু যদি আমাক চৰকাৰে এইটো বিল্ডিং দিয়ে আমি 2-3 বছৰত 1000 এটা উল্লেখনীয় দিশ যে বছৰি এই বিদ্যালয়খনত আসনৰ সংখ্যা বৃদ্ধি কৰিবলগীয়া হৈছে কাৰণ পূৰ্বতে 60খন আছিলে প্ৰাক প্ৰাথমিক শ্ৰেণী আৰু এইবাৰ 100খন কৰিছে সেইদৰে তেওঁলোকক যদিহে আৰু এনেধৰণে বিল্ডিং গৃহ নিৰ্মাণ কৰি দিয়ে তেনেহ'লে আৰু সংখ্যা বঢ়াই যাব বুলি কৈছে কাৰণ এটা উল্লেখনীয় দিশ হ'ল যে যি সময়ত বহু চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ অভাৱত বন্ধ হৈছে কিন্তু ইয়াত আচলতে বিপৰীত ছবি এখন দেখা গৈছে আৰু যি অভিভাৱকসকল তেওঁলোকেও আচলতে বিচাৰিছে যে এনেকুৱা বিদ্যালয় এখনত এই সুনাম থকা বিদ্যালয় এখনত নিজৰ সন্তান পঢ়ক আৰু তাৰ পৰাই পঢ়া শুনা কৰক নিশ্চয়কৈ
বিদায় লৈছো আপোনাৰ পৰা প্ৰদীপ এই মুহূৰ্তত ধন্যবাদ কিন্তু সঁচাকৈ ভাল লগা ছবি এখন যে এই ধৰণে যি সময়ত ইংৰাজী মাধ্যমৰ বেচৰকাৰী স্কুলৰ এটা যি দপদপনি এটাৰ কথা চৰ্চা সদায় চলি থাকে তাৰ মাজতে এই ধৰণৰ বিদ্যালয়খনে শিৱসাগৰৰ বিদ্যালয়খন উজ্বলি উঠিছে গুৱাহাটীৰ জি এছ ৰোডৰ আন এটা ঘটনা শিহৰণকাৰী পথ দুৰ্ঘটনা নিউজ এইটিনৰ হাতত এক্সক্লুচিভ ভিডিঅ' আহি পৰিছে মহানগৰীৰ ৰাজপথত দুৰ্ঘটনাগ্ৰস্ত হৈছে বিলাসী বাহন দ্ৰুতবেগী বাহনে মহতিয়াই নিলে পদপথৰ ৰেলিং এই মুহূৰ্তত সেই দৃশ্য আপোনালোকক দেখুৱাবলৈ বিচাৰিছো চাওক কিমান তীব্ৰ বেগত আছিল এই বাহনখন আপুনি অনুমান কৰিছে নিশ্চয়কৈ মোৰ পিছফালে দেখা এই ভিজুৱেলছৰ পৰাই বাহনৰ খুন্দা দুফালে পৰিল পথৰ দাঁতিত থকা এজোপা গছ আৰু দুৰ্ঘটনাত আহত হৈছে দুগৰাকীকৈ লোক দুজনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাত আৰক্ষীয়ে গোটেই ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰা হৈছে এই মুহূৰ্তত যি দৃশ্য আপুনি পিছফালে দেখিছে চাওক এনেকৈ এনেকৈ বাহনখন এক প্ৰকাৰ উফৰি পৰিছে গছত খুন্দা মাৰিছে চাৰিওফালে থকা যি সেই অঞ্চল তাৰ যিমান ক্ষয় ক্ষতি হৈছে সেইখিনি দেখি আপুনি হয়তো অনুমান কৰিছে যে এই দুৰ্ঘটনা গুৱাহাটীৰ জি এছ ৰোডৰ কিমান শিহৰণকাৰী আছিলে আৰু এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে এক্সক্লুচিভ দৃশ্য এটা নিউজ এইটিনৰ হাতত এক্সক্লুচিভ ভিডিঅ' এটা আহি পৰিছে মহানগৰীৰ ৰাজপথত গতি নিৰ্ধাৰণ কৰি থোৱা থাকে যে কিমান গতিত বাহন চলিব পাৰিব কিন্তু মহানগৰীৰ ৰাজপথত সেই গতি বহুতেই হয়তো সেই গতিৰ যি নিৰ্দিষ্ট এটা সীমা সেয়া উলংঘন কৰে আৰু মহানগৰীৰ তীব্ৰ বেগত ইয়াত জি এছ ৰোডৰ অন্যতম এটা ব্যস্ততাপূৰ্ণ পথ এটা আৰু আটাইতকৈ ব্যস্ততাপূৰ্ণ পথ এই পথছোৱাতে এনেকুৱা বিলাসী বাহনৰ দুৰ্ঘটনা এটা সংঘটিত হৈছে দুৰ্ঘটনাত বাহনখনে মহতিয়াই নিলে পদপথৰ ৰেলিং বাহনৰ খুন্দা দুভালি পৰিল পথৰ দাঁতিত থকা গছজোপাও আৰু দুৰ্ঘটনাটোত আহত হৈছে দুজনকৈ লোক দুৰ্ঘটনাত আৰক্ষীয়ে গোটেই ঘটনাটোক গাপ দিয়াৰ চেষ্টা কৰাৰো এটা অভিযোগ উত্থাপন হৈছে এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো আমাৰ দৰ্শকক এক্সক্লুচিভ এটা ভিডিঅ' আমাৰ হাতত আহি পৰিছে নিউজ এইটিনৰ হাতত আহি পৰিছে এক্সক্লুচিভ ভিডিঅ' এটা জি এছ ৰোডৰ শিহৰণকাৰী দুৰ্ঘটনা গুৱাহাটী মহানগৰীত কিমান বেগত বাহন চলে নিৰ্দিষ্ট গুৱাহাটীৰ পথৰ মাজেৰে চলোৱাৰ ক্ষেত্ৰত বাহনবোৰ এটা নিৰ্দিষ্ট গতি এটা থাকে কিন্তু এই যিটো দুৰ্ঘটনা ইয়াত সেই দুৰ্ঘটনা দেখিয়ে চালকে নিয়ন্ত্ৰণ সম্পূৰ্ণৰূপে হেৰুৱাই পেলাইছে আৰু এই যি দুৰ্ঘটনা এই দুৰ্ঘটনাৰ ভিজুৱেলছ দেখিয়ে হয়তো আপুনি অনুমান কৰিছে যে দুৰ্ঘটনা কিমান তীব্ৰ বেগত থকা সেই গাড়ীখনে এই দুৰ্ঘটনা সংঘটিত কৰিছে এজোপা গছ উভালি পৰিছে কাষত থকা সেয়া ৰেলিং এই ৰেলিং এয়া চৰকাৰী যি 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 সেই পদপথ সেয়া আৰু সেই পদপথৰ কাষত থকা যি ৰেলিং সেই ৰেলিং সম্পূৰ্ণৰূপে ভাঙি ছিটিকি পৰিছে যিজোপা গছ সেই গছজোপা যথেষ্ট ক্ষয়ক্ষতি হৈছে দুটা ভিজুৱেলছ সম্পূৰ্ণৰূপে চাওক বাহনখন খুন্দা মৰাৰ পূৰ্বৰ ভিজুৱেলটো চাওক তাত ৰেলিং আছে তাত গছজোপা থিয় হৈ আছে আৰু এয়া বাহনখনে খুন্দা মাৰি যোৱাৰ পিছৰ দৃশ্যটো চাওক সম্পূৰ্ণৰূপে ৰেলিং চেপেটা হৈ গৈছে আৰু লগতে সেই যি গছজোপা উভালি পৰিছে ভাঙি দুটুকুৰা হৈছে সেই গছজোপা ভাঙি পৰি গৈছে গছজোপা কিমান বেগত এইখন বাহন আছিল আপুনি অনুমান কৰক গুৱাহাটীৰ জি এছ ৰোডৰ ঘটনা এটা আৰু গুৱাহাটীৰ জি এছ ৰোডত এই ধৰণৰ এটা দুৰ্ঘটনা সংঘটিত হৈছে অৱশ্যে আৰক্ষীয়ে গোটেই ঘটনাটোক গাপ দি ৰখাৰ চেষ্টা কৰাৰ এটা অভিযোগ উত্থাপন হৈছে অৱশ্যে কিমানজন লোক সেই বাহনখনত আছিলে এতিয়ালৈকে স্পষ্ট হোৱা নাই কিন্তু আৰক্ষীয়ে গোটেই ঘটনাটোক দুৰ্ঘটনাটোক আৰক্ষীয়ে গাপ দিয়াৰ চেষ্টা কৰাৰ এটা অভিযোগ উত্থাপন হৈছে দুৰ্ঘটনাটো দুজন লোক আছিল দুজন লোক আহত হৈছে বুলি জনা গৈছে কিন্তু আৰু কোনোবা লোক তাত আছিল নেকি বাহনখনত বা তেওঁলোকৰ আঘাত কিমান গুৰুতৰ সেই বিষয়ে বিশেষ কোনো কথা জানিব পৰা হোৱা নাই অন্ততঃ এতিয়ালৈকে কিন্তু তীব্ৰবেগী বাহনে কেনেকৈ মহতিয়াই নিছিলে সেই গছজোপা কেনেকৈ সেই ৰেলিং মহতিয়াই নিছিলে এই মুহূৰ্তত এয়া গুৱাহাটীৰ ৰাজপথৰ দৃশ্য ব্যস্ততাপূৰ্ণ যি পথ জি এছ ৰোড জি এছ ৰোডৰ এই দৃশ্য বাহনৰ গতি চাওক গতিৰ পৰা অনুমান কৰিব পাৰিছে যে সেই দুৰ্ঘটনাটো কিমান ভয়ংকৰ আছিলে দুজনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে কিন্তু তেওঁলোকৰ আহত তেওঁলোক কিমান গুৰুতৰ ৰূপত আঘাতপ্ৰাপ্ত বা কিমান গুৰুতৰভাৱে তেওঁলোক আহত এতিয়ালৈকে আচলতে সেইখিনি কথা পোহৰলৈ অহা নাই গুৱাহাটীৰ জি এছ ৰোডত এই শিহৰণকাৰী পথ দুৰ্ঘটনা এই মুহূৰ্তত সতীৰ্থ দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছো অধিক জানিম দীপাংকৰ এই দুৰ্ঘটনাটো কেতিয়া সংঘটিত হৈছিলে আৰু সেই গাপ দিয়াৰ এটা অভিযোগ উত্থাপন কৰিছে কিন্তু ভয়ংকৰ শিহৰণকাৰী দুৰ্ঘটনা কিমান বেগত আছিল সেই গাড়ীখন
নিশ্চয় গীতাশ্রী, প্রথমে কৈছো নিউজ 18 অসম নর্থ ইষ্টৰ দর্শকসকলক সেই এক্সক্লুসিভ ভিজুয়েলস দেখুৱাইছো যে কিদৰে বতাহৰ বেগত অহা এক প্ৰকাৰ তীব্র বেগী এখন বাহন দুর্ঘটনা হৈছে, গুৰুতৰগ্ৰস্ত হৈছে। ইতিমধ্যে বাহনখন আমি যি তথ্য আমি হেওতে তথ্য কিছু লাভ কৰিছো, টাটা নেক্সন হয় সেই কলা ৰঙৰ বাহনখন, আৰু বাহনখনৰ নম্বৰ আছিলে AS01EX9116। আৰু এটা শিহৰণকাৰী পথ দুৰ্ঘটনা, প্ৰথমে ভিজুৱেলছ দেখি দৰ্শকসকলে অনুমান কৰিব পাৰিব যে কিমান এটা ভয়ংকৰ পথ দুৰ্ঘটনা। আৰু মই সেই দুৰ্ঘটনাস্থলীত বৰ্তমান উপস্থিত আছো, মোৰ সোঁপিনে দেখুৱাম সেই বিশেষ ৰেলিংডাল য'ত এই তীব্ৰবাগী বাহনখনে আহি খুন্দা মাৰিছিল। আৰু এক্সক্লুচিভ ভিজুৱেলছ মই পুনৰ কৈছোঁ, আৰু তাত এগৰাকী যুৱতী আৰু দুজন যুৱকৰ অৱস্থিতি থকা বুলি এক প্ৰকাৰ আমি প্ৰাথমিক যি অনুসন্ধান আমাৰ ফালৰ পৰা আমি তথ্য কিছু লাভ কৰিছোঁ। আৰু এই সমগ্ৰ ঘটনাটো সংঘটিত হৈছিল 14 তাৰিখে পুৱতি নিশা প্ৰায় 4:06, অৰ্থাৎ সুৰাপাই যুৱক, ইতিমধ্যে স্থানীয় লোকৰ কিছু হৰসোল্লাস আমি দেখিবলৈ পাইছিলোঁ, কিছু আমি ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে, আৰু তাত আমি স্পষ্টভাৱে দেখিবলৈ সক্ষম হৈছিলোঁ যে সেই যিজন বাহনৰ যিজন চালক আছিলে সেই চালকজনে সুৰাপান কৰি থকা অৱস্থাত আছিলে, লগত এগৰাকী যুৱতী আছিল আৰু আন এজন যুৱক আছিলে। গতিকে তিনিজন আৰোহীৰে থকা সেই বিশেষ টাটা নেক্সনৰ বাহনখন দুৰ্ঘটনাগ্ৰস্ত হৈছিল। আৰু আমি ভিজুৱেলছ দেখুৱাইছোঁ, প্ৰথমে মই ৰেলিঙৰ সেই দৃশ্যটো দেখুৱাম, মই কিছু কেমেৰাটো আগুৱাই লৈ যাম আৰু সেই দৃশ্য দেখি দৰ্শকসকলে অনুমান কৰিব পাৰিব যে কিমান সেই ভয়ংকৰ আছিলে পথ দুৰ্ঘটনাটো। কাৰণ যিডাল মই ইয়াৰ পদপথত থকা যিডাল ৰেলিং, এই ৰেলিংডাল বৰ্তমান দেখুৱাবলৈ সক্ষম হৈছোঁ, য'ত এক প্ৰকাৰ এই মুহূৰ্তত ভগ্নাৱশ আমি কিছু দেখিবলৈ পাইছোঁ। ইয়াত এডাল গছ এডাল আছিলে, কিন্তু নিশাটোৰ ভিতৰত সেই গছডাল কাটি দিয়া হ'ল। আৰু যিখন বাহন আৰু বাহনখন বৰ্তমান কোন থানাত আছে, ক'ত ৰখা হৈছে, এই সমগ্ৰ তথ্য কিন্তু বৰ্তমান আৰক্ষীয়ে সম্পূৰ্ণভাৱে কিন্তু গোপনে 14 তাৰিখৰ যদি দুৰ্ঘটনা, অৰ্থাৎ মাজৰ এইকেইটা দিন ইতিমধ্যে পাৰ হৈ গৈছে, 14 তাৰিখৰ প্ৰতিনিশাৰ দুৰ্ঘটনা বুলি আপুনি কৈছে, কিন্তু জি এছ ৰোডত ইমান বেগত চলোৱা এখন বাহন, খুব গতিবেগ যথেষ্ট আছিলে সেই বাহনখনৰ, আৰু সেয়া পুৱাৰ ভাগতে হওক বা নিশাৰ ভাগতেই হওক, আচলতে চিটিৰ মাজত বা চহৰৰ মাজমজিয়াৰ এইকেইটা ব্যস্ততাপূৰ্ণ পথত চলোৱাৰ সময়ছোৱাত এটা স্পীড লিমিট এটা ধৰি দিয়া আছে, কিন্তু সেয়া সম্পূৰ্ণৰূপে উলংঘা যে হৈছে এই দৃশ্য দেখিয়ে অনুমান কৰিব পাৰি। নিশ্চয় গীতাশ্ৰী, নিশাৰ ভাগত সংঘটিত হোৱা এটা পথ দুৰ্ঘটনা, যিটোৰ আমি ভিজুৱেলছ দেখুৱাইছোঁ দৰ্শকসকলক, কিমান গতিবেগত থাকিব লাগিব, কাৰণ এয়া হৈছে ব্যস্ত জি এছ ৰোড, জি এছ ৰোডৰ নিশাৰ পৰিৱেশ। কাৰণ কিছুমান পূৰ্বে আমি এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, তাত কৈছিলোঁ যে নিশা এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চলোৱা হৈছিল, কিদৰে একাংশ দুৰ্বৃত্তৰ দলৰ এক প্ৰকাৰ তিঘিল ঘিলন এইখন গুৱাহাটীত, এক প্ৰকাৰ মুঠেই যেন গুৱাহাটীখন সুৰক্ষিত নহয় সেই কথা পুনৰ প্ৰমাণ কৰিছে। আৰু বিশেষ যিটো বৰ্তমান আমি CCTV ভিজুৱেলছ বৰ্তমান আমি নিউজ 18ৰ দৰ্শকসকলক দেখুৱাই আছোঁ যে কিদৰে ভঙাঘৰ অভিমুখী এখন টাটা নেক্সনৰ বাহন কিদৰে দ্ৰুত বেগত আহিল, আহি এক প্ৰকাৰ নিয়ন্ত্ৰণ হেৰুৱাই সুৰা পাই চালকে কিদৰে মহতি আনিবলৈ সক্ষম হ'ল এইখন পদপথৰ পাৰত থকা এখন ৰেলিং, লোহাৰ ৰেলিং, এডাল গছৰ অৱস্থিতি আছিল, গছডালো বৰ্তমান নিশাৰ ভাগত কাটি দিয়া হ'ল। গতিকে সেই ভিজুৱেলছ দেখি দৰ্শকসকলে অনুমান কৰিব পাৰিব যে কি এটা ভয়ংকৰ শিহৰণকাৰী পথ দুৰ্ঘটনা, কিন্তু দুৰ্ভাগ্যক্ৰমে কোনো এজন লোক সংকটমুক্ত, তিনিজন লোকেই বৰ্তমান গুৱাহাটীৰ GMCHত বৰ্তমানো ভৰ্তি হৈ থকাৰ আমি খবৰ লাভ কৰিছোঁ। আৰু যিটো অভিযোগ উত্থাপন হৈছে যে নিশা সেই বাহনখনৰ অৱস্থিতি গুৱাহাটীৰ কেইবা স্থানো ধৰা পৰিছিল, আৰু বিশেষকৈ এই স্থানৰ পৰা মাত্ৰ 20 বা 25 মিটাৰ দূৰত্বতে গীতাশ্ৰী বাৰ্বী নামৰ এখন নিশা, ওৰে টু নিশা খোলা থকা যিখন বিতৰ্কৰ মাজত থাকে জি এছ ৰোডত, যিখন বাৰ্বী ৰেষ্টুৰেণ্ট, এই ৰেষ্টুৰেণ্টখনত নিশাৰ ভাগত সুৰা পাই এক প্ৰকাৰৰ ইয়াত আড্ডাস্থলীলৈ পৰিণত হয়। বাৰম্বাৰ আৰক্ষীয়ে কিন্তু সেইসমূহ দৃশ্য দেখিও কিন্তু এক প্ৰকাৰ চকু মুদা কুলিৰ ভাও থাকে দেখিবলৈ পোৱা যায়, কিন্তু সেই সময়তে বাৰ্বীলৈ অহা বুলি এক প্ৰকাৰ সন্দেহ কৰা হৈছে সেই বাহনখন। গতিকে ক'ৰ পৰা নিশা কিদৰে সেই বাহনখন আহি এই স্থানত দুৰ্ঘটনাত পতিত হ'ল সেই কথা বৰ্তমানো কিন্তু সমগ্ৰ এক প্ৰকাৰ লুকাই ৰখা হৈছে, আৰক্ষীৰ ফালৰ পৰা কোনো তথ্য বৰ্তমান সদৰি কৰা হোৱা নাই। বাহনখন সৌভাগ্যক্ৰমে ক'ব লাগিব যে তাত কোনো পদপথত কোনো ব্যক্তি নাছিলে, নহলে হয়তো এই বাহনৰ খুন্দাত উফৰি পৰিলেহেঁতেন। বাহনখন কিমান দূৰলৈ চিটিকি পৰিছে চাওক। নিশ্চয় কেইবাটাও ভিজুৱেলছ গীতাশ্ৰী আমাৰ হাতত আহি পৰিছে, আমি হয়তো সম্পাদনা কৰি পিছৰ প্ৰতিবেদনসমূহত আমি ভিজুৱেলছসমূহ দেখুৱাম। এটা শিহৰণকাৰী দুৰ্ঘটনা, কাৰণ এই স্থানৰ পৰা প্ৰায় 50 মিটাৰমান বাহনখন এক প্ৰকাৰ উৰি যোৱা ধৰণৰ এটা দৃশ্যবন্দী হৈছে কেমেৰাত, গতিকে এক প্ৰকাৰ শিহৰণকাৰী। বাহনসমূহত যিসমূহ সুৰক্ষাজনিত যিসমূহ ব্যৱস্থা থাকে, অৰ্থাৎ আগফালৰ যি বেলুন ওলাই যোৱাৰ ধৰণৰ আমি দৃশ্য দেখিবলৈ সক্ষম হৈছোঁ। গতিকে পুৱতি নিশা প্ৰায় 4:06 সেই ভয়ংকৰ পথ দুৰ্ঘটনাটো সংঘটিত হৈছিল। দুজন লোক বৰ্তমান সংকটযুক্ত অৱস্থা, বৰ্তমান তেওঁ GMCHত বৰ্তমান ভৰ্তি হৈ আছে। এগৰাকী যুৱতী আছে, যুৱতীগৰাকীক স্থানীয় লোকে বাৰম্বাৰ প্ৰশ্ন কৰিছিল যে ক'ৰ পৰা এই নিশা কিদৰে সেই বাহনখনলৈ আহিল। গতিকে সেই যুৱতীগৰাকী এক প্ৰকাৰ সুৰাসক্ত অৱস্থাত আছিল, মুখেৰে কথা ক'ব পৰা ধৰণৰ এক প্ৰকাৰ পৰিৱেশ আছিল, কিন্তু দুজন যি
দুর্মুখ আসনত বহি থাকা দুজন যুবক, এই দুজন যুবক বর্তমান হসপিটালত চিকিৎসাধীন হয়ে আছে। আর পুনর্ময় এই গাড়িখনের নাম্বারটি উল্লেখ করি দর্শকসকলক, AS01EX9116। পুনর্ময় আপনার জড়িয়ে দর্শকসকলক এই ভিজুয়েলসটি আমার পিসিআর টিমে যদি দেখায় তাহলে এই দৃশ্য দেখে নিশ্চয় দর্শকসকলে একবার পুনর্বার এই ভয়ঙ্কর দৃশ্যর সাক্ষী হবলৈ হয়তো এক প্রকার স্বাভাৱিকতে দীপাংকৰ ধন্যবাদ, আমি আপোনাৰ পৰা বিদায় ল'ম এই মুহূৰ্তত। আৰু সঁচাকৈয়ে বৰ শিহৰণকাৰী ঘটনা এটা গুৱাহাটী ৰাজপথত, আৰু এই যি কেমেৰা আবদ্ধ কৰি ৰখা যি দৃশ্য, এয়া 4:00 বাজি গৈছে তেতিয়া, আৰু 4:00 বাজি গৈছে অৰ্থাৎ পোহৰ হোৱা নাই, আৰু সেইখিনি দৃশ্য তাত দেখাও গৈছে যে পোহৰ সম্পূৰ্ণৰূপে হোৱা নাই। আৰু তাত সেই দুৰ্ঘটনাটো তীব্র বেগত উৰি অহা এখন বাহন এই ধৰণে ছিটিকি পৰিছে, উফৰি পৰিছে, গছডালো ভাঙিছে, ৰেলিঙো সম্পূৰ্ণৰূপে তাত ৰেলিঙৰো ক্ষয়ক্ষতি হৈছে, মুঠৰ ওপৰত গতি যথেষ্ট আছিল এই বাহনখনৰ। আৰু এই ধৰণে জি এছ ৰোড বা গুৱাহাটী মহানগৰী নিশা যে এটা সময়ত অসুৰক্ষিত হৈ পৰে তাৰে যেন এটা আন এটা উদাহৰণ। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। তাঁতশাল অসমৰ গ্ৰাম্য জীৱনৰ এখন চিনাকি ছবি। অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচে। বিহু নামত চাতে শুকুৱা মুঠিতে লুকুৱা কাপোৰৰ সৃষ্টিৰ বিষয়ে থকা উল্লেখ, ঘৰতে সূতা কাটি সেই সূতাৰে কাজি শিপিনীয়ে বৈ উলিওৱা হেঁপাহৰ গামোচাখন, চেলেং, চাদৰ মেখেলা, এৰিয়া কাপোৰ আদি সমগ্ৰ পৃথিৱীতে অনন্য সমাদৃত। অসমীয়া নাৰী তথা শিপিনীৰ যাদু লগা হাত দুখনৰ সৃষ্টিৰ আকৰ তাঁতশাল। তাঁতশাল আমাৰ জাতীয় জীৱনৰ অংগ, স্বাভিমান আৰু গ্ৰাম্য অৰ্থনীতিক সবল কৰাৰ অন্যতম সোপান, অসমীয়া নাৰীক আত্মনিৰ্ভৰ কৰাৰ অন্যতম আধাৰ। আৰু সেই তাঁতশালখনৰ পৰাই সপোন দেখা এগৰাকী বিশেষ মহিলাৰ বিষয়ে আমি আজি লৈ আহিছো এক প্ৰতিবেদক। এওঁৰ নাম জ্যোতি বৰা দত্ত, কাজীবনৰ গৌৰৱ কথা। যোৰহাটৰ এইগৰাকী শিপিনীৰ হাতত এতিয়া প্ৰাণ পাই উঠিছে অসমৰ কলা সংস্কৃতি। সোণালী সূতাৰে তেওঁ আখৰ লিখিছে। 2019 চনৰ পৰা জ্যোতি বৰা দত্তই মাকোটোৰে লিখিবলৈ আৰম্ভ কৰে। গুণমালা, বৰগীত, ভতিমাকে আদি কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, শ্ৰী শ্ৰী মাধৱদেৱৰ বহু অমৰ সৃষ্টিৰাজি। উল্লেখযোগ্য যে তেওঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মহাপুৰুষ মাধৱদেৱৰ বিৰচিত গুণমালা অক্ষৰ বিন্যাস তাঁতশালত বৈ উলিয়াই চমক সৃষ্টি কৰিছে তেওঁ। লগতে তাঁতশালত বৈ উলিওৱা জাতীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত আদি ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত উপহাৰ স্বৰূপে দি ভূয়সী প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছিল এইগৰাকী জ্যোতি বৰা দত্তই। শেহতীয়াকৈ বাতৰিৰ শিৰোনামা দখল কৰিবলৈ সক্ষম হোৱা কাৰণটো হৈছে যে তেওঁ বোৱা ৰাম বিজয় নাটে স্থান পাব অযোধ্যাৰ ৰাম মন্দিৰত। হয়, অতি সোনকালেই অযোধ্যাৰ ৰাম মন্দিৰত উজলিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টি ৰাম বিজয়নাথ। শিপিনীগৰাকীয়ে 19.5 মিটাৰ দীৰ্ঘ আৰু 1 মিটাৰ প্ৰস্থৰে সম্পূৰ্ণ নাটখন বৈ উলিয়াইছে। আখৰৰ লগতে শিপিনীগৰাকীয়ে ৰাম, লক্ষ্মণ, সীতা আদি চৰিত্ৰসমূহৰ চিত্ৰও অংকন কৰি উলিয়াইছে। 2020 চনৰ জুন মাহৰ পৰাই শিপিনী জ্যোতি বৰা দত্তই তাঁতশালত আৰম্ভ কৰিছিল শ্ৰীমন্ত শংকৰদেৱৰ ৰাম বিজয়নাথ। দুবছৰীয়া আশা সুধীয়া প্ৰচেষ্টাৰ অন্তত শিপিনীগৰাকীয়ে সম্পূৰ্ণ কৰিবলৈ সক্ষম হয় নাটখনৰ অক্ষৰ বিন্যাসৰ লগতে অংকন কৰে চৰিত্ৰসমূহৰ প্ৰতিচ্ছবিও। ইতিমধ্যে যোৰহাট জিলা আয়ুক্তৰ হাতত অযোধ্যাৰ ৰাম মন্দিৰলৈ পঠিয়াবৰ বাবে শিপিনীগৰাকীয়ে তাঁতশালত বৈ উলিওৱা নাটখন অৰ্পণ কৰিছে। মই চাৰিঙীয়া বাপুজী পথৰ নিবাসী প্ৰভাত, মোৰ স্বামীৰ নাম প্ৰভাত দত্ত। মই মানে প্ৰায় 20 বছৰ আগৰ পৰাই মই তাঁত বৈ আছোঁ, কিন্তু মই 2019 চনৰ পৰা মই কাপোৰত গুণমালা, বৰগীত, ভতিমা মই সেইখিনি লিখিবলৈ আৰম্ভ কৰিলোঁ। প্ৰায় 1 বছৰ দিন লাগিলে মোৰ গুণমালাখন লিখোঁতে। তাৰপিছত মই লিখিলোঁ বৰগীত, ভতিমা, শংকৰদেৱ, মাধৱদেৱৰ সূত্ৰয়
ভতিমা এইখিনি মই লিখিলোঁ আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডত মানে মই অন্তৰ্ভুক্ত হওঁ তাৰ কাৰণে মানে তেখেতসকলে মাকোটোৰ বিষয়ে জানিব বিচাৰিছে, মোৰ গৰকাৰ বিষয়ে জানিব বিচাৰিছে, মোৰ দ্ৰৌপদীৰ বিষয়ে জানিব বিচাৰিছে, দ্ৰৌপদীয়ে কি কওঁ, মাকোৰে কি কওঁ, মোৰ এই মাকোটোৱেই গুণমালা পৰা ধৰি পেলাই সন্ধান ওলাইছে যদিও আঠ দিনে উদ্ধার হওয়া নাই মরিয়নির পৰা নিখোঁজ হওয়া ছাত্রী। নিখোঁজ ছাত্রী ইতিমধ্যে বেঙ্গালুরু কানেকশন স্পষ্ট হয়ে পড়েছে, মোবাইল লোকেশন ট্রেস করে বেঙ্গালুরু তেওঁলোকৰ লোকেশন পোৱা গৈছে, কিন্তু সন্ধান ওলাল কিন্তু আঠটা দিনে উদ্ধার হওয়া নাই এতিয়ালৈকে মরিয়নির পৰা নিখোঁজ হওয়া ছাত্রীকেইগৰাকী। মরিয়নির পৰা কলৈ গল ছাত্রীকেইগৰাকী? দুষ্টচক্র কবলৈ পৰিছে নেকি ছাত্রীকেইগৰাকী? মরিয়নির ছাত্রীর বেঙ্গালুরু কানেকশন পোৱাৰ পিছতে কর্ণাটক আরক্ষীয়ে যোগাযোগ করলে আরক্ষীর সঙ্গে, কিন্তু এই পর্যন্ত ছাত্রীকেইগৰাকীক উদ্ধারৰ বাবে আরক্ষীয়ে বিশেষ ব্যবস্থা গ্রহণ নকৰাৰ অভিযোগ উত্থাপন করেছে পৰিয়ালে। নিখোঁজ অনুষ্কা আর ব্রিটিশার লগতে বেঙ্গালুরুত আছে মরিয়নির কেইবাগৰাকীও ছাত্রী, আর শেহতীয়াক পোহর লো আহিছে এই উদ্বেগজনক তথ্য যে কেবল এই দুগৰাকী ছাত্রীয়ে নহয়, এই দুগৰাকী ছাত্রীর উপর আন দুগৰাকী ছাত্রীও আছে, আন কেইবাগৰাকীও ছাত্রী আছে বেঙ্গালুরুত। মই সেইটো কথা একো গম নাপাওঁ। সিহঁতি মোক মৰিয়নিৰ পৰা ফটো মাৰিবলৈ যাম বুলিকে লৈ গ'ল। তাৰপিছত তিনিটা ল'ৰা আহিছিলে, তিনিটা ল'ৰাৰ হাতৰহে চিনাকি, মোৰ চিনাকি নহয়। মই অকল জাষ্ট গৈছিলোঁহে লগত ফটো মাৰিব বুলিকে, কিন্তু তাৰপিছত গৈ পিনে মৌচুম বুলি ল'ৰাটোৱে হোমষ্টেত এনেকৈ বুক কৰি মানে ৰুম ল'লে। তাৰপিছত ৰুম লোৱাৰ পিছত মইতো সিহঁতি গম নাপাওঁ, তাত গৈ পিনে মই ভিতৰত গৈ পিনে কান্দিছোঁ, তহঁতি যে ৰুম লৈছ সেইটো বেয়া কথা নহয়, মই নাথাকোঁ, তহঁতি থাকিলে থাক, মই নাথাকোঁ, কিন্তু সেনেকৈ ক'লোঁ। তাৰপিছত মোক প্ৰপোজ কৰিছিলে কিন্তু মই নো বুলি কলো, আৰু মই নাথাকো বুলি কলো, সেনেকে কলো, অকল কথা পাতি আছিলো যে প্ৰায় 2:30 to 2:35 মানৰ পৰা আমি তাত আছিলোঁ, তাত আছিলোঁ 4:00 লাগে। তাৰপৰা তোমালোক ক'ত আহিলা? তাৰপৰা সেই দাদাকেইজনে যোনজনে গাইড গৈছিলোঁ, সেই দাদাকেইজনে আমাক ঘৰত আহি থৈ গ'ল। ঘৰত থৈ গৈছে তোমালোকক? তাৰপিছত অনুষ্কা আৰু গায়ত্ৰী পুনৰ ঘৰলৈ গৈছে? অনুষ্কা আমাৰ ঘৰত থাকিলে আৰু গায়ত্ৰী গ'লগৈ ঘৰলৈ। আৰু এই গোটেই ঘটনাটো আচলতে ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। ছাত্ৰীকেইগৰাকীৰ লোকেশ্যন বেংগালুৰুত পোৱা গৈছে। জ্যোতিপ্ৰসাদ গগৈ আমাৰ সৈতে সংযুক্ত হৈছে বা সতীৰ্থ। জ্যোতিপ্ৰসাদ, এই গোটেই ঘটনাটোৰ নতুন পাক লাগি আছে বা পোহৰলৈ নতুন নতুন কথা আহিছে, কিন্তু আৰক্ষী এই যুৱককেইজনক তেওঁলোকৰ সৈতে কিবা চা চিনাকি আছিল নেকি, বিচাৰিছেনে, সোধা পোছা কৰিছেনে আৰক্ষীয়ে আটাইকে? নিশ্চয়কৈ গীতাশ্ৰী, এইখিনি কথা সময়তে মই সেই কথাটো উল্লেখ কৰিছোঁ যে যেতিয়াই আচলতে পিটিছা নামৰ যিগৰাকী যুৱতীক আৰক্ষীয়ে সোধপোছ কৰিলে, যিহেতু অনুষ্কা আৰু গায়ত্ৰী অভিভাৱকে এই কথা আৰক্ষীক অৱগত কৰিছিল, আৰু তেতিয়াই আচলতে পিটিছাক যেতিয়া সোধপোছ কৰিলে তেতিয়া এই মৌচম বা অৰ্পিত আৰু তৰুণৰ বিষয়টো আহিল, আৰু তৰুণৰ মৌচম আৰু অৰ্পিতক ইতিমধ্যে যি মৈনী আৰক্ষীয়ে সোধপোছ কৰিল আৰু তেওঁলোকে আচলতে ক'ত গৈছিল কি নাই সেই তথ্যখিনি মৈনী আৰক্ষীয়ে লৈছিল, আৰু তেতিয়া যুৱককেইজনে এটা কথা জানিবলৈ দিছিল যে তেওঁলোকৰ লগত এটা সুসম্পৰ্ক আছিল, তেওঁলোকৰ লগত চা চিনাকি আছিল, আৰু সেইবাবে তেওঁলোকে প্ৰায় ফুৰিবলৈ যায়, আৰু সেইদিনাও আচলতে তেওঁলোকে দেওবাৰে সন্ধিয়া দেওবাৰে আবেলিও তেওঁলোকে ফুৰিবলৈ গৈছিল। তেওঁলোকে ফুৰি অহাৰ পাছত তেওঁলোকে ছোৱালীকেইজনীক মৰিত পুনৰ গাড়ীয়ে তেওঁলোকক থৈ গৈছিল, তাৰ পাছৰ পৰা তেওঁলোকৰ লগত কোনো যোগাযোগ হোৱা নাই বুলি আৰক্ষীৰ আগত যুৱককেইজনে মন্তব্য দিছিল, আৰু পিছদিনাখনি অৰ্থাৎ সোমবাৰে তেওঁলোকে যিহেতু বাৰ ফেব্ৰুৱাৰী দিনাখনি এই যুৱতী দুগৰাকী আচলতে ঘৰৰ পৰা ওলাই গৈছিল, তাৰ পাছৰ পৰাই আজি পৰ্যন্ত সন্ধানহীন হৈ আছে। আৰু সেই গোটেই ঘটনাটো যুৱতীগৰাকী বাংগালোৰলৈ যোৱাৰ ক্ষেত্ৰত পিটিছাই সহায় কৰিছে বুলি আচলতে অনুষ্কা আৰু গায়ত্ৰীয়ে পিতৃমাতৃক জনাইছিল, আৰু যাৰ ফলত পিটিছাৰ প্ৰতি সন্দেহৰ আঙুলি উঠিছিল, যিহেতু পিটিছা আৰু বিকিৰ মাজতে সম্পৰ্ক আছিল বুলি অনুষ্কাৰ পিতৃয়ে আমাক জানিবলৈ দিছিল। আমি সেইবাবে গোটেই ঘটনাৰ ৰহস্যখন আৰক্ষীয়ে উদঘাটন কৰিব পৰা নাই, মূল ৰহস্য, আৰু এতিয়ালৈকে যুৱতীকেইগৰাকী ঘৰলৈ উভতা নাই। তেনে পৰিপ্ৰেক্ষিতত পৰিয়ালৰ লোকৰ স্বাভাৱিকতে জ্যোতিপ্ৰসাদ হাহাকাৰ লাগি আছে। আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। ইয়াৰ সৈতে বিদায় লৈছোঁ, নমস্কাৰ।